নমস্কাৰ আপোনালোক সকলোকে HS এক্সট্ৰা অন্যটা ভিডিঅ'লৈ স্বাগতম জনাইছো। প্ৰথমতে আপোনালোকে এই ভিডিঅ'টি চাই লওক। বৰ্তমান আমাৰ এইখিনি হৈছে দুধলাং গাঁও। আমাক আজি 4 দিন মান বানপানীত ভুগি আছো। আজি আমাক চৰকাৰী ৰিলিফ দিছি। আপোনালোকক ৰিলিফটো দেখাই দিওঁ। 250 গ্ৰাম মান দালি আছে, মিঠাতেল 150 গ্ৰাম মান আছে, 100 গ্ৰাম মান। আপোনালোকে চাই লওক। বৰ্তমান মই এজন বিজেপিৰ সক্ৰিয় কৰ্মী হয়। দুখ লাগিছে আজি আজি কৰ্মী হিচাপে বৰ্তমান চৰকাৰখনে আমাক বহুত ৰিলিফ দিছে। 100 গ্ৰাম দালি দিয়া নাই। কি কম মানে এটাৰ পিছত এটা সমস্যা। আজিকালি মানুহবিলাকৰ মানে এটাৰ পিছত এটা সমস্যা চৰকাৰখনক লৈ প্ৰত্যেকটোৰে ছ'চিয়েল মিডিয়া খুলিবই নোৱাৰি। ছ'চিয়েল মিডিয়া খোলাৰ লগে লগে আৰে ভাই এটাৰ পিছত নিব নোৱাৰা সমস্যা, পেঞ্চন পোৱা নাই, কিবা পোৱা নাই, ইফালে অগ্নিপথৰ কিবা সমস্যা, মানে সমস্যাৰে ভৰি পৰিছে। ইফালে এতিয়া এইটো ভিডিঅ'ত আকৌ কি কৈছে মানে ৰিলিফ দিছে, বস্তুখিনি দেখাই দিছে, এইখিনি বস্তু ৰিলিফ দিছে। আৰে ভাই আপোনালোকৰ যদি ইমানেই সমস্যা চৰকাৰখনক লৈ, আপোনালোকৰ যদি ইমানেই প্ৰব্লেম, এইবিলাক কথা আপোনালোকৰ ইলেকশ্যনৰ আগত মনত নপৰে নেকি? ইলেকশ্যন হোৱাৰ আগত মনত নপৰে নেকি? সেইখিনি সময়ত আপোনালোকৰ ক'ত যায়? আৰে ভাই কিমান ইউটিউবাৰে ভিডিঅ' বনায়, কিমান কি ডাটা আহি পৰে যে এই বছৰত এইটো ইলেকশ্যন ইয়াৰত এইটো পাৰ্টীয়ে কিমান কি কৰিলে, কিমানখিনি কাম কৰিলে, কিমানখিনি কামত ছাকচেছ হ'ল, প্ৰত্যেক বছৰতো কৰিয়ে থাকে। বা এইবাৰ বিজেপি চৰকাৰখনে কি কৰিলে, কি নকৰিলে, কিমানখিনি ডাটা আহি পৰে। কিন্তু সিমানখিনি ডাটা আপোনালোকে চাই উঠাৰ পিছতো বোলে এইবাৰ ইমানখিনি কাম কৰিলে এনেকৈ আপোনালোকে বুজি পায়। কিন্তু বুজি পোৱাৰ পিছতো আকৌ কি কৰে, তাকে ভোট দিয়ে। আৰে ভাই কিমানে কয় যে এবাৰ বিৰোধীক চান্স দি চাওক, বিৰোধীক চান্স দি চাওক, কিন্তু নাই। আজি কেইদিনমান আগত কাৰ্বি আংলঙত ভোট হৈ গ'ল। কাৰ্বি আংলঙত ভোট হওঁতে কি হ'ল, বিজেপিৰ এখন একদম হাই আৰু ইফালে বাকীবিলাকৰ এখন ডাইৰেক্ট জিৰ' মাৰি দিছে। সেইদিনাখনে গুৱাহাটীত মিউনিচিপালিটিৰ ভোট হৈ গ'ল, কি হ'ল বাকীবিলাকত জিৰ' মাৰি দিছে। মানে কি এইবিলাক খালি। কিন্তু আপোনালোকে কিন্তু এতিয়া আটাপাই থাকিব পাৰিছে, এতিয়া হাল্লা কৰি আছে অমুক পোৱা নাই তমুক পোৱা নাই, কিন্তু আপোনালোকৰ ইলেকশ্যনৰ সময়ত সেইবিলাক কথা ক'ত যায়? আৰে ভাই কিমানখিনি কষ্ট কৰি চৰকাৰখনে ইমান সাহাৰ্য দি আছে। আজি অসমত গোটেই বানপানী, কিন্তু চৰকাৰখনেওতো কিমান চেষ্টা কৰি আছে এইবিলাক নোহোৱা কৰিবলৈ। কিমান কি ঠাইত সকলো ঠায়ে সমান ভাগত আপোনালোকক ৰিলিফ দিছে, কিমান বস্তু ভগাই দিছে। আজি NDRFৰ মানুহে যে মানুহক পানীৰ মাজৰ পৰা বচাই লৈ আছে, সেইবিলাক কি চৰকাৰৰ মানুহ নহয়? সেইবিলাক কি আপোনালোকক হেল্প কৰা নাই? সেইবিলাক চৰকাৰৰ মানুহ নহয়? আজি দুজনকৈ পুলিচ বিষয়া, আজি দুজনকৈ আৰক্ষী বিষয়া মৰি গ'ল, নিজৰ প্ৰাণ আহুতি দিলে তেওঁলোকে বানপীড়িত ৰাইজসকলক বচাব যায় কিনে। সেইবিলাক কি চৰকাৰৰ মানুহ নহয়? পুলিচ দুজন চৰকাৰৰ মানুহ নাছিল? আৰু আপোনালোকে কি কৈ আছে, একো কৰা নাই। এই দালি অমুক পাইছোঁ, তেল অমুক পাইছোঁ বুলি আপোনালোকে ভিডিঅ'ত দেখাই আছে, অমুক কৰিছে তমুক কৰিছে। আচলতে আপোনালোকে নিজে কি কৰিছে? চৰকাৰ হ'ল বুলি চৰকাৰেই যে আপোনালোকক সাহাৰ্য দিব লাগিব, আপোনালোকে যদি ভালে আছে আপোনালোকে একো কৰিব নালাগে, সেইটো ক'ত লিখা আছে? আপোনালোকে পাৰিলে আপোনালোকেও দিয়ক, কিন্তু নাই। সীমান্ত শেখৰে বোলে আজি অকল চিপছৰ পেকেট সাহাৰ্য দিছে, বেলেগ একো দিব নোৱাৰিলে। সেইখিনি হৈছে আজি আমাৰ অসমৰ মানুহৰ মেণ্টেলিটি, যে অমুকে পানী বটল দান দি আছে কিন্তু বিৰিয়ানী কিয় দিয়া নাই। এটা চিপছ আৰু এটা পানী, তাক লৈ যথেষ্ট ছ'চিয়েল মিডিয়াত ট্ৰল হৈছে। গতিকে কি ক'ব বিচাৰিব এই মুহূৰ্তত? আপুনি যি পাৰিছে দিছে, কিন্তু তাক লৈ বিভিন্নজনে সমালোচনাও কৰা পৰিলক্ষিত হৈছে। আপোনাক কোনে ক'লে চিপছ দিয়া বুলি? কোনে ক'লে চিপছ দিয়া বুলি? যিখন ফটো ভাইৰেল হৈ পৰিছে, আপুনি এখন ফটো লৈছে, চিপছ দিছে আৰু এটা পানী বটল আছে, এনেকুৱা ধৰণৰ। এইটো ফটোটো ভুলকৈ দেখিছে। তাৰ যিটো চিপছৰ পেকেট বুলি দেখিছে, এইটো চিপছৰ পেকেট নহয়, সেইটো বেবী ফুডৰ পেকেট আছে। আপুনি নিজে বেয়া কৰিলে অন্তৰ আত্মাটোৱে সদায় ক'ব আপোনাক আপুনি ভাল কৰিছে নে বেয়া কৰিছে, তাৰ পৰা আপুনি লুকাব ন। মানে আজি সময়ত কি হৈছে, দান দিবও ভয় লগা হৈছে মানুহক। বোলে আজি আমি যদি পানী বটল দান দিওঁ, বোলে বিৰিয়ানী কিয় নিদিলে, অমুক কিয় নিদিলে, তমুক কিয় নিদিলে। আৰে ভাই যোনে যি পাৰিছে দিছে। বানৰ সময়ত যোনে যাৰ যিমানখিনি যোগ্য সিমানখিনি দিছে। কতই লাখ টকা খৰচ কৰি উঠি দান দি আছে, কতই আকৌ 10 টকা 20 টকাকেও খৰচ কৰি আছে। আপোনালোকে এই ফটোখনত চাই লওক, এইগৰাকী বিকলাংগ ব্যক্তি কি কৰিছে, নিজৰ উপাৰ্জনৰ পৰা যি পাৰিছে কিবা এটা দান কৰি আছে। আপুনি কি কৰিছে? আপুনি মই এনেদৰে বহি কিনে ভিডিঅ'হে বনাই আছোঁ, বা আপুনি মই এনেদৰে যাই কিনে কাৰোবাৰ পোষ্টত কমেণ্টহে কৰি আছোঁ বেয়া বেয়িকৈ, সেয়াইতো আমাৰ কাম, বেলেগটো একো নাই। আৰে ভাই কি ক'ম, মানে ক'ব উপায় নাই আপোনালোকক। প্ৰত্যেক বছৰে কি হয়, ভোট হয়। প্ৰত্যেক বছৰ মানে কি, প্ৰত্যেক 5 বছৰৰ মূৰে ভোট হয়, ইলেকশ্যন হয়। গতিকে সেইখিনি টাইমত আপোনালোকৰ এইবিলাক ভাৱ ক'ত যায়? আৰু এতিয়া যিমানখিনি হোৱাৰ পিছত এতিয়া বিপদৰ টাইমত চিঞৰি আছে বোলে আমি অমুক পোৱা নাই তমুক পোৱা নাই। যেতিয়া ইলেকশ্যন হয় তেতিয়া এইবিলাক কথা মাথাত নোসোমায় নেকি? কিমানে কয়, কিমানে আপোনালোকক বুজাই দিয়ে যে এইবাৰ কি কাম কৰিলে, কি কাম নকৰিলে চৰকাৰখনে, কিন্তু আপোনালোকে বুজি নাপায়। কাৰণ আপোনালোকৰ দুখন মুখ, এখন মুখেৰে যদি ইটোক কথা কয়, এখন মুখেৰে সিটোক কথা কয়। গতিকে আপোনালোকে দুখন মুখেৰে যদি চলি থাকে, আপোনালোকে ৰিলিফ ক'ৰ পৰা পাব? আপোনালোকে সহায় ক'ৰ পৰা পাব?
এইটোৱে হৈছে আজিৰ দিনৰ প্ৰব্লেম এইটোৱে আপোনালোকে বুজি চাওক মানে চৰকাৰে কিমান কষ্ট কৰি আছে কিমান অ'ত ত'ত আপোনালোকৰ ৰিলিফ দি আছে গোটেই অসমখনত প্ৰত্যেকটো ঠাইতে চৰকাৰেতো সমানে বস্তু দিছে সমানে প্ৰত্যেকটো ৱাৰ্ডতে প্ৰত্যেকখন গাঁৱৰ প্ৰত্যেকটো ৱাৰ্ডতেতো সমানকৈ বস্তু পেলাইছে কোনোবাখন ঠাইৰ মানুহে যদি বস্তা ভৰাই কিনে বস্তু পাইছে আপোনালোকে কিহৰ কাৰণে আজি অকণমান মিঠাতেল অকণমান দালি পাইছে কোনোবা ঠাইত যদি বস্তাই মাটিৰ দালি পাইছে বা মচুৰ দালি পাইছে আপোনালোকে কিহৰ কাৰণে আজি 100 গ্ৰাম মাটিৰ দালিও পোৱা নাই বা 1 লিটাৰ মিঠাতেলো পোৱা নাই কিহৰ কাৰণে আপোনালোকে যদি ভালদৰে পোৱা নাই আপোনালোকে ভইচ উঠাওক ৰেজ কৰক আপোনালোকে প্ৰটেষ্ট কৰক বা যিবিলাকে বিলে আছে সেইবিলাকক কওক যায় আৰু ভাই চৰকাৰে কি কৰিব চৰকাৰ নহ'লে আপোনালোক মৰি যাব আপোনালোকে বুজি পাইছে চৰকাৰ নহ'লে আপোনালোক মৰি যাব কিন্তু সেইখিনি কথা আপোনালোকে বুজি নাপায় আপোনালোকে খালি আটা পাৰিব জানে আপোনালোকে খালি মুখখনেৰে আটা পাৰি থাকিব জানে এতিয়া আপোনালোক বহুতে ক'ব যে মই বিজেপিৰ দালাল আৰু ভাই মই এজন ষ্টুডেণ্ট হয় যিখিনি সঁচা কথা মই দেখিছোঁ ছ'চিয়েল মিডিয়াত সেইখিনিয়ে মোৰ অপিনিয়নটো দিছোঁ মই কোনো ধৰণৰ টকা লৈ কিনে ভিডিঅ' বনাই থকা নাই বা এনেকুৱা ধৰণৰ কোনো ধৰণৰ মই কাকো ছাপোৰ্ট কৰা নাই আৰু যিখিনি সঁচা কথা দেখিছোঁ সেইখিনি কৈছোঁ কাৰণ যে কিহৰ কাৰণে কাৰণ কি ক'ম মানে ক'ব ভাষা নাই গতিকে আপোনালোকে মোক কি আপোনাৰ মানে চৰকাৰখনৰ ওপৰত বা এতিয়া আপোনালোকৰ কি মানে সমস্যা হৈছে আপুনি এটা কমেণ্ট কৰি মোক ভিডিঅ'টিত জনাই দিয়ক আপোনালোকৰ চলিউশ্যন মই লৈ আহি আছোঁ এটা কমেণ্ট কৰি জনাই দিয়ক আৰু নহ'লে ইয়াতে মই কপি আৰু পেন লৈ আহিছোঁ ইয়াত মই আজি এটাকৈ নোট কৰি যাওঁ আপোনালোকে কৈ যাওক মানে কি সমস্যা আছে কৰিলোঁ কিহৰ কাৰণে এনেকুৱা হৈ আছে বৰ্তমানৰ পৰিস্থিতিটো কেনেকুৱা হৈ গৈ আছে গতিকে ভিডিঅ'টি চাই যদি আপোনালোকে কিবা অকণমান হ'লেও শিকিব পাৰিলে তেনেহ'লে প্লিজ ভিডিঅ'টি এটা লাইক কৰি দিব লগতে চেনেলটো যদি নতুনকৈ আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন ভিডিঅ'ত নতুন এতিয়া তেতিয়ালৈ লৈছোঁ বাই জয় অসম